এই যিটো ঘটনা হ'ল তাৰ ক্লুটো আমি পাইছোঁ। আৰু যিকেইজনে এখন বাইকখন লৈ গৈছে আমাৰ এই যিজন শিক্ষকক কৰি পেলাই মানে গুলিবিদ্ধ কৰি আমি ক্লুটো পাইছোঁ। আমাৰ টীম অলৰেডি ঠাইতে জেগাতে আছে। আমি আশা কৰিছোঁ যে আজি ৰাতিৰ ভিতৰতে আমি আমি ৰিকভাৰ কৰিব পাৰিম বাইকখন আৰু যিকেইজন মানে মিছপেন্স তেওঁলোকক আমি পৰাস্ত কৰিব পাৰিম। বোকাখাতত এনেধৰণৰ ঘটনাবিলাক বাইক চুৰি ঘটনা বিশেষকৈ মাহটোত প্ৰায় বহুকেইটা খবৰ তেনেকুৱা হৈছে। এজন ডক্টৰৰ বাইক লৈ গৈছিল, তাৰপিছত শিক্ষকজনে এনেধৰণৰ বহুত বাইক চুৰি ঘটনা হৈছে। এই কথাটো আচলতে ৰাইজে মানে বিচাৰিছে কেনেকুৱা লোকে এনেকুৱা ধৰণৰ লগত জড়িত হৈ পৰিছে, তেনেকুৱা কিবা খবৰ আপোনালোকৰ বিশেষ খবৰ আছে নেকি? ক্ৰাইমবিলাক আমি চাই আছোঁ এতিয়া, যিবিলাক ক্ৰাইম ইয়াতে সংঘটিত হৈছে তো প্ৰত্যেকটো ক্ৰাইম যাতে আমি ছল্ভ কৰিব পাৰোঁ আৰু যিবিলাক একিউজ আছে তেওঁলোকক যাতে এই আমি কৰায়ত্ব কৰিব পাৰোঁ সেইটো চেষ্টা কৰি আছোঁ। ছাৰ কিবা ধৰণৰ কি কি ধৰণৰ বন্ধুকে কৰি আছে, কিমান বড়ো আমি যিটো পাইছোঁ তেওঁলোকে এইটো 7.65 mm পিষ্টল 7.65 mm এইটো লিগেল পিষ্টলো থাকে মানে লাইচেন্স আৰ্মটো থাকে নাই। আপুনি এমুনিশ্যন চাই দিব আপুনি লাইচেন্স নে এইটো আনলাইচেন্স সেইটো ধৰিব নোৱাৰে। বাট ইট ইজ এ নন প্ৰহিবিটেড বোৰ্ড গতিকে লাইচেন্স আৰ্মটো থাকে আৰু। অভিযান অব্যাহত আছে, অভিযান চলি আছে। এই যিটো ঘটনা হ'ল তাৰ ক্লুটো আমি পাইছোঁ। আৰু যিকেইজনে এইখন বাইকখন লৈ গৈছে আমাৰ এই যিজন শিক্ষকক কৰি পেলাই মানে গুলিবিদ্ধ কৰি আমি ক্লুটো পাইছোঁ। আমাৰ টীম অলৰেডি ঠাইতে জেগাতে আছে। আমি আশা কৰিছোঁ যে আজি ৰাতিৰ ভিতৰতে আমি আমি ৰিকভাৰ কৰিব পাৰিম বাইকখন আৰু যিকেইজন মানে মিছপেন্স তেওঁলোকক আমি পৰাস্ত কৰিব পাৰিম। বোকাখাতত এনেধৰণৰ ঘটনাবিলাক বাইক চুৰি ঘটনা বিশেষকৈ মাহটোত প্ৰায় বহুকেইটা খবৰ তেনেকুৱা হৈছে। এজন ডক্টৰৰ বাইক লৈ গৈছিল, তাৰপিছত শিক্ষকজনে এনেধৰণৰ বহুত বাইক চুৰি ঘটনা হৈছে। এই কথাটো আচলতে ৰাইজে মানে বিচাৰিছে কেনেকুৱা লোকে এনেকুৱা ধৰণৰ লগত জড়িত হৈ পৰিছে, তেনেকুৱা কিবা খবৰ আপোনালোকৰ বিশেষ খবৰ আছে নেকি? ক্ৰাইমবিলাক আমি চাই আছোঁ এতিয়া, যিবিলাক ক্ৰাইম ইয়াতে সংঘটিত হৈছে তো প্ৰত্যেকটো ক্ৰাইম যাতে আমি ছল্ভ কৰিব পাৰোঁ আৰু যিবিলাক একিউজ আছে তেওঁলোকক যাতে আমি কৰায়ত্ব কৰিব পাৰোঁ সেইটো চেষ্টা কৰি আছোঁ। ছাৰ কিবা ধৰণৰ কি কি ধৰণৰ বন্ধুকে কৰি আছে, কিমান বড়ো আমি যিটো পাইছোঁ তেওঁলোকে এইটো 7.65 mm পিষ্টল 7.65 mm এইটো লিগেল পিষ্টলো থাকে মানে লাইচেন্স আৰ্মটো থাকে নাই। আপুনি এমুনিশ্যন চাই দিব আপুনি লাইচেন্স নে এইটো আনলাইচেন্স সেইটো ধৰিব নোৱাৰে। বাট ইট ইজ এ নন প্ৰহিবিটেড বোৰ্ড গতিকে লাইচেন্স আৰ্মটো থাকে আৰু। অভিযান অব্যাহত আছে, অভিযান চলি আছে।